নমস্কার সকলকে স্বাগত জানাইছো মইনাজান অসমৰ অন্য এটা ভিডিওলৈ। খুব সুন্দরকৈ ধুতি পাঞ্জাবি পিন্ধি ওলাইছো নামঘৰলৈ, যিহেতু আজি আমাৰ গাঁৱৰ আচলতে বার্ষিক পতা হৈছে, যিহেতু ৰাতিলৈ ভাওনাও আছে। আৰু এতিয়া নামঘৰ যাব ওলাইছো সাম্প্রতিক, যিমানখিনি মই দেখুৱাম লগতে ৰাতি ভিডিও ভাওনাৰ ৰিচাও কিছু আপোনালোকৰ মাজত আগবঢ়াম। ভিডিও স্কিপ নকৰাকে হাঁচাই থাকক। ধুনীয়াকৈ ককাই দো, ভালে আছে? ভালে আছো, বৰ্তমান নামঘৰলৈ ওলাইছো ন একেলগে। আৰু এইফালে পূজা কি খবৰ, ভাল ন? তাই লাষ্ট কৰিব নাই কেমেৰা আৰু একেলগে ককাই দিওঁ। মই এইফালে মই পূজা আছে, একেলগে নামঘৰত যাম, দেখুৱাম, আচাই থাকে আপোনালোকে। খুব ধুনীয়াকৈ আহি পালোঁ আমাৰ গাঁৱৰ নামঘৰ বাকৰিত, এয়া হৈছে আমাৰ গাঁৱৰ হৰি মন্দিৰ। আৰু ময়ো আহি পালোঁ এফালে লগ কৰিম আমাৰ বন্ধু। কি খবৰ, ভালনে? কেতিয়া আহিলা? এঘণ্টামান। ককাই দিওঁ ভালনে? ভাল ভাল। কেতিয়া আহিলে আপুনি? আৰু আচলতে মই অলপ অহা দেৰি হ'ল, এফালে গৈছিলোঁ, এতিয়া আহি কোনো আমাৰ বন্ধুক পালোঁ বহিন্দ মূৰত ন। কেনেকুৱা লাগিছে গাঁৱৰ বাৰ্ষিক? ভাল লাগে। কি খবৰ ৰাইজক? মোমাই দিলে মিঠৈ, মই ভালনে? পুৰা লাগি আছে, লাগি আছে ন? পুৰা মিঠৈ আছে, মিঠৈটো মেইন হয় আৰু। আৰু আপোনালোকে মিঠৈ খাই কেনেকুৱা পাই জনাওক দেই। ধুনীয়াকৈ প্ৰসাদ খাই ল'লোঁ, এতিয়া ঘৰলৈ যামগৈ। মানে যিহেতু ইয়াত দিনৰ কাৰ্যসূচীখিনি হ'লেই, অহাও দেৰি হ'ল ন, ৰাতিকৈ যিহেতু ভাওনা আছে, ভাওনাত দেখুৱাম আছিলে কিছু অংশ। ভাওনা দেখুৱাম কিছু দৃশ্যাংশ। এতিয়া বতৰো পূৰা মুকলি, মানে আগবেলা এনেকুৱা বৰষুণ দিলে ন, মানে পূৰা অৱস্থা বেলেগ হৈ আহিছে। কিন্তু বৰ্তমান চাওক পূৰা ধুনীয়া পৰিৱেশ আচলতে, ৰাতিলে বৰষুণ নিদিলে ৰক্ষা আৰু ভাল লাগিব। আহি নামঘৰৰ পৰা আহি পালোহি ঘৰ। আৰু এইখিনিতে আপোনালোকৰ মাজলৈ মই দুটামান কথা ক'ব বিচাৰিছোঁ। আচলতে যোৱাকালি মই এটা বাতৰি পালোঁ, আচলতে কোনোবাগৰাকী চৰকাৰী বিষয়া অৰ্থাৎ ইউটিউবাৰ লগতে তেওঁক চাকৰিৰ পৰা নিলম্বন কৰিছিলে। এইকাৰণে যে তেওঁ যোৱা খেলৰ বিজ্ঞাপন দিয়া হেতুকে চাকৰিৰ পৰা আচলতে নিলম্বন কৰা হৈছিলে। আচলতে ভালেই কৰিছে, বেয়াও কৰা নাই, কিন্তু এনেকুৱা ধৰণৰ বহুত ইউটিউবাৰ আছে, বহুত চৰকাৰী বিষয়াই ইউটিউব চেনেল চলাই আছে, কিন্তু তেওঁলোককো নিলম্বন কৰিব লাগে আচলতে। চৰকাৰে এইবোৰো চাব লাগে আচলতে। ভাল কৰিছে, সকলোকে সন্মান দিছে আচলতে ভাল, কাৰণ নৱপ্ৰজন্মক বহুত ইউটিউবাৰ আচলতে যিকোনো গেম বা জোৱা খেলৰ বিজ্ঞাপন দি তেওঁলোকক যি পংগু কৰাৰ চেষ্টা কৰিছে ন, অসম চৰকাৰে আৰু ভাল পদক্ষেপ লৈছে। লগতে সকলোকে সমান দৃষ্টি আছে, সকলোকে যেনেকৈ পাৰে আচলতে এই বস্তুটো বন্ধ কৰিবলৈ, কাৰণ তেওঁলোকে এইকাৰণে সেই বস্তুটো প্ৰচাৰ কৰে, কাৰণ তেওঁলোকক প্ৰত্যেকটো এড বা এডভাৰটাইজৰ বাবে তেওঁলোকক যি পইচা দিয়া হয়, সেই পইচাৰ কাৰণে তেওঁলোকে সেই তেনেকুৱা ধৰণৰ আচলতে বিজ্ঞাপন দিয়ে। আৰু এইটো কাৰণে চৰকাৰ প্ৰশাসনক আচলতে বহুত বেছি ধন্যবাদ, কাৰণ এইবোৰৰ কাৰণে আমাৰ নৱপ্ৰজন্ম পংগু হ'ব। গতিকে এতিয়া বৰ্তমান সময়ত তেওঁলোকক এনেদৰেই বন্ধ কৰা উচিত বুলি মই ভাবোঁ। গতিকে আপোনালোকে সেই ইউটিউবাৰসকলৰ কথা শুনি কোনো ধৰণৰ গেম নেখেলিব আচলতে, মই এইটো বিনম্ৰ ৰিকুৱেষ্ট কৰিছোঁ, কাৰণ তেওঁলোকে সেই গেমটো নেখেলে। কিন্তু সেই যিটো কোম্পানীৰ গেমৰ তেওঁলোকে প্ৰচাৰ কৰে ন, সেই গেমটো প্ৰচাৰ কৰাৰ বিনিময়ত তেওঁলোকক 1000, 2000, 1500 দিয়া হয় আচলতে। সেইকাৰণে তেওঁলোকে সেই গেমটোৰ কাৰণে এডভাৰটাইজ দিয়ে। গতিকে সকলো সাৱধান হওক, আৰু আহি পালোহি ঘৰ, ৰাতি আকৌ নামঘৰলৈ যাম, দেখুৱাম, আচাই থাকে। আৰু আহি পালোহি নামঘৰ, দেখি যে পূৰা অসংখ্য গাঁৱৰ যি ৰাইজে ভৰপূৰ হৈছে আমাৰ নামঘৰ চাৰিওফালে চৌপাশ। বাৰু আহকচোন ভাওনাৰ কিছু দৃশ্যাংশ আমি উপভোগ কৰোঁ। পরম ব্রহ্ময় আমা পরিশেষ জন